নমস্কার নেহাজ কিচেন এণ্ড ভ্লগছ মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভ্লগটো মই ফুলকে ডালেৰে আৰম্ভ কৰিলোঁ। বহুদিন মই এইকেইডাল যত্ন ভালদৰে কৰা নাই, গতিকে কেনেকুৱা হৈছে আপোনালোকক এতিয়া অকণমান পানী চানি দি যত্ন ল'ম বুলি ভাবিছোঁ। এয়া এইডাল ধুনীয়াকৈ ফুলি আছে, ফুলি থাকিলে কি হ'ব, এই বাল্টিটো ধুনীয়া আছিলে, বান্দৰে আহি পেলাই পেলাই ভাঙি দিছে আৰু গুৰিবোৰ দেখিছেনে পূৰা শুকাই গৈছে, মাটিবিলাক ইমান ৰ'দ ইমান গৰম গোটেই শুকাই গৈছে। আৰু ইয়াতে পুদিনা ৰুইছিলোঁ, এইবিলাকো শুকাই গৈছে ৰ'দৰ কাৰণে, আচলতে পানী দিওঁ যদিও পটককৈ শুকাই গৈ যায়। এয়া গুৰিবোৰ কি হৈছে, আচলতে হাউচ ৱাইফ এগৰাকীৰ বৰ অসুবিধাই হয় দিয়কচোন, আৰু যেতিয়াৰ পৰা ইউটিউবত জইন কৰিছোঁ তেতিয়াৰ পৰা আৰু সময় নোহোৱা হৈছে, এইবোৰ পানী দিয়া, ভিডিঅ' এডিট কৰা, সকলো কমেণ্টৰ ৰিপ্লাই দিয়া। আয়া এলোভেৰাডাল দেখিছেনে ইমান ধুনীয়া চেহেৰা হৈছে, গুৰিটো শুকাই আছে। আজি এইবিলাকত চবতে পানী দিম, অকণমান খুচৰি দিম, অকণমান সময় পাইছোঁ। এইডালো ইমান ধুনীয়াকৈ ফুলি আছিলে, ফুলি থাকে এনবাৰতে, কিন্তু বান্দৰে আহি ভাঙি ছিঙি থৈ যায়। বান্দৰৰ উৎপাতত মানে ফুলকেইডালো সাৰি নাযায়। এই এলোভেৰাডাল কিমান দিন বগৰাই থৈ দিয়ে। এয়া গোলাপ ফুলৰ ঠানিবোৰো ভাঙে, আকৌ নতুনকৈ ঠানি আহিছে, কলি আহিছে, দেখিছেনে ধুনীয়া জোপোৱা হৈ আছিলে। গোলাপকেইডালো পেলাই চেলাই তাপ চাপ ভাঙি উৎপাত কৰি দিয়ে। আজি অকণমান এইকেইটা যত্ন লওঁ। ফুলি উঠা ফুলবোৰ এনেদৰে শুকাই যোৱাৰ পাছত এনেদৰে ছিঙি দিব লাগে। আৰু আজি মোৰ বেছি কিন্তু এইখিনিত লাগি থাকিলেও নহ'ব, এইফালে ভাত বনাব লাগিব, ল'ৰাৰ স্কুলত গাৰ্জেন মিটিং পাতিছে, তাত যাব লাগিব, গতিকে এইখিনি মই পটাপট পানী দি এতিয়া যাম মই গাৰ্জেন মিটিঙত। ভাতকেইটা বনাব লাগিব তাৰ আগতে, তৰকাৰীখিনি বনাই গাৰ্জেন মিটিঙত যাব লাগিব, গতিকে গোটেইকেইটাত মই এনেদৰে পানী দি লওঁ। এলোভেৰা মোৰ বহুকেইডাল আছে, ধুনীয়া হৈছে, দেখিছেনে? আপোনালোকৰ এলোভেৰা আছেনে জনাবচোন, কাৰ কাৰ এলোভেৰা আছে? মই কিন্তু জুচ বনাই খাওঁ আৰু মুখতো লগাওঁ এলোভেৰাৰ পাতবোৰ কাটি নি, স্বাস্থ্যৰ কাৰণে খুবেই ভাল। আৰু এতিয়া মই ৰান্ধিবৰ কাৰণে নৰসিংহৰ পাত ছিঙিবলৈ আহিছোঁ। আজি ডিছটো মোৰ নৰসিংহৰ পাতেৰেই হ'ব, গতিকে কোমলীয়া নৰসিংহৰ পাত কেইটামান ছিঙি লৈছোঁ। ছিঙি কেনে মই কাৱৈ মাছ বনাম নৰসিংহৰ পাতেৰে, পেষ্ট বনাই লৈ ছিঙি লওঁ ৰ'ব ভালদৰে। এয়া কাৱৈ মাছকেইটা ধুই পখালি লৈছোঁ, চাৰিটা কাৱৈ মাছ লৈ মই ইয়াতে নিমখ আৰু হালধি অকণমান দিছোঁ, কাৰণ মই তৰকাৰীখনতো হালধি দিব লাগিব, গতিকে বেছি হালধি দিয়া নাই। আৰু কাৱৈ মাছ বেছিকৈ এনে মই কেঁচাই বনাওঁ মছলা দি, কিন্তু আজি অকণমান ভাজি ল'ম যিহেতু আজি ৰেচিপিটো অকণমান বেলেগ ধৰণৰ, গতিকে মই অকণমান ৰঙচুৱা, একদম কৰকৰীয়া নকৰোঁ, ৰঙচুৱাকৈ ভাজি ল'ম। কেৰাহীত তেল বহাই দিলোঁ আৰু তেল গৰম হোৱাত মাছকেইটা মই এটি এটিকৈ দি দিলোঁ। মোৰ ৰেচিপিবোৰ চাই যদি আপোনালোকে ভাল পায় তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু এয়া নৰসিংহৰ পাতকেইটা ভালদৰে মই এতিয়া মিক্সিত পেষ্ট বনাই ল'ম। আৰু এয়া পেষ্ট বনাই ল'লোঁ, এসোপামান লোৱা নাই, অকণ কমকৈ লৈছোঁ, বেছি দিলেও বেয়া লাগে। আৰু মাছখিনিও মোৰ ভজা হ'ল, তুলি লৈছোঁ এটি এটিকৈ। আৰু মাছ ভজা তেলখিনিতে মই দি দিলোঁ কেঁচা জলকীয়া ফালি, আৰু মই আজি পিঁয়াজ ব্যৱহাৰ নকৰোঁ, অকল আদা নহৰু বটা এচামুচ দি দিছোঁ। দি মই এইখিনি ভালদৰে ভাজি ল'ম, কেঁচা জলকীয়া আৰু আদা নহৰু দিছোঁ, পিঁয়াজ নিদিওঁ আজি। আপোনালোকে ইচ্ছা কৰিলে পিঁয়াজ বটি পেষ্ট বনাই দিব পাৰে, মই কিন্তু আজি পিঁয়াজ দিয়া নাই, হালধি গুড়ি দি দিলোঁ আৰু নিমখ দি দিলোঁ। আচলতে নৰসিংহ খুব ভাল পেটৰ কাৰণে, এনেকৈ খাব লাগে, মাছেৰে বনাই জোল বনাই ল'ৰা ছোৱালীকো খুৱাব লাগে, নিজেও খাব লাগে। আৰু মই জলকীয়াৰ গুড়ি অকণমান দি ধুনীয়াকৈ লাৰি দিলোঁ। আৰু এইখিনি যেতিয়া ভজা হৈ গ'ল তাত মই কৰি থোৱা নৰসিংহৰ পাতৰ পেষ্টখিনি দি দিলোঁ, দি মই ভালদৰে এতিয়া লাৰি দিম। দেখিছেনে ইমান ধুনীয়া কালাৰ হৈছে, গ্ৰীণ কালাৰ,
ধুনিয়া কই হিনি ইতে মই অকমান সময় কেসা গন্ধ তো জুয়া লকে ভাজিম নরহিংৰ পাতৰ জিতু কেসা গন্ধ এটু যাব আসলতে এনে দৰে বনাই হালে খুব টেস্ট হয় আৰু মই মিক্সি জাৰ টু ধুই কেনে অকমান পানী দিম ইয়াতে পানী হিনি যেতিয়া উতলি আহিব ইয়াৰ পেস্ট হিনি উতলি আহাৰ পিছত মই মাছখিনি দি দিম ইয়াত খুব খোৱাত লাগে এনেকে বনাই খাই চাবচোন আপোনালোকে যদি খাই পাইছে মোক জনাব এয়া উতলি অহাত মই কাৱৈ মাছ চাৰিটা ইয়াতে দি দিলোঁ আৰু ইমান ধুনীয়া এটা গোন্ধ ওলায় যিসকলে বনাই খায় এনেকৈ তেওঁলোকে জানিব এই গোন্ধটো ইমান ধুনীয়া নৰসিংহৰ পাতৰ যিটো গোন্ধ আৰু কেঁচা জলকীয়াৰ সেই গোন্ধটো মানে খুব ভাল লাগে আৰু তাকে সেই আঞ্জাখনেৰে ভাত খাই উঠিব পাৰি বেলেগ নালাগেয়ে আৰু মই অকণমান সময় এইখিনি ৰান্ধি ল'ম মাছখিনিত সোমাই যায় যাতে নৰসিংহৰ গোন্ধটো মছলাখিনি সোমাই যোৱালৈকে অকণমান ৰান্ধি লৈ মই পাছত গেছটো অফ কৰি দিম অকণমান সময় হৈ লওক আৰু এয়া হ'লে তেল ওপৰত বিৰিঙি আহিছে আৰু মোৰ মাছ হৈ গ'ল যেতিয়া ওপৰত এনেদৰে তেল মছলা বিৰিঙি আহিব তেতিয়া গেছটো এনেদৰে অফ কৰি দিব খাবলৈ কিন্তু বহুত সোৱাদ লগা হ'ব এনেদৰে বনালে এয়া দেখিছেনে বাতিত মই এনেদৰে বাঢ়ি লৈ দেখুৱালোঁ আপোনালোকক ধুনীয়া হৈছে দেখিবলৈ আৰু খাবলৈও সোৱাদ লগা হৈছে এনেদৰে বনাই খাব আৰু মাছখিনি হোৱাৰ পাছত মই এয়া মাটিমাহৰ দাইল ধুই লৈছিলোঁ আজি মই ভাজি চাজি নবনাওঁ অকণমান তাৰাতাৰি হৈছে মিটিঙত যাব লগা আৰু দালিখিনি মই এনেদৰে কুকাৰতে ভালদৰে ভাজি লৈ মছলা আদা নহৰু দি কুকাৰত দি ল'লোঁ পটককৈ হ'ব তেতিয়া এনেই কিন্তু মই কেৰাহীত বনাওঁ আজি কিন্তু মই কুকাৰত দিছোঁ মাটিমাহৰ দাইল মই কেৰাহীতে ভাল লাগে আৰু এতিয়া হৈ গ'ল মোৰ ভাত তৰকাৰী সকলো এতিয়া মই কাপোৰযোৰ পিন্ধিব ওলাইছোঁ এইটো পদ্মিনী হয় পদ্মিনী সূতাৰ গৰমত খুব ভাল লাগে পিন্ধা হৈ গ'ল কেনেকুৱা লাগিছে মোক জনাবচোন আৰু এয়া গৈ আছোঁ এতিয়া স্কুলত গাৰ্জেন মিটিঙলৈ খুব ৰ'দ তথাপি 12টাৰ পৰা মিটিং হ'ব স্কুলৰ গাৰ্জেন মিটিংখনৰ পৰা আহি পালোঁ আৰু গাৰ্জেন মিটিং 12টাৰ পৰা 3টা বজালৈকে হৈছিলে গতিকে আহি ভাত পানী খালোঁ খাই অকণমান ৰেষ্ট লৈছোঁ আৰু ভিডিঅ'টো আপোনালোকে যদি চাই ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব চেনেলটোলৈ যদি নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো কেইটা বজাত যায় আজি গম নাপাওঁ ইমান নেটৱৰ্কৰ প্ৰব্লেম চলি আছে নহয় গতিকে মই এতিয়াতো মই মোৰ টাইমতে দিম কিন্তু কেইটা বজাত যায় গম নাপাওঁ